নমস্কাৰ মোৰ এই নতুন ইউটিউব চেনেলটোলৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ এইচ এছ ছেকেণ্ড ইয়েৰ আছামিছ ছাবজেক্টৰ পাঠ মিলন অৰ্থাৎ কবিতা হয় মিলন এটি কবিতা হয় আৰু সেই কবিতাটোৰ আৰ্হি প্ৰশ্ন কতি চমু প্ৰশ্ন আৰু চমু প্ৰশ্নখিনি তোমালোকলৈ লৈ আহিছোঁ তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই যাবা স্কিপ নকৰিবা নহ'লে ভালদৰে বুজি নাপাবা আৰু যদি তোমালোকে মোৰ চেনেলত আগতে দিয়া ভিডিঅ'বোৰ চোৱা নাই তেতিয়াহ'লে মোৰ চেনেললৈ গৈ তোমালোকে চাই ল'ব পাৰিবা নতুবা মই এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত দি দিম তোমালোকে তাৰ পৰা গৈও চাই ল'ব পাৰিবা এতিয়া মিলন কবিতাটিৰ আৰ্হি প্ৰশ্নখিনিলৈ আৰ্হি প্ৰশ্ন কুৱেশ্যন নাম্বাৰ ওৱান নলিনীবালা দেৱীক কি কবি ৰূপে জনা যায় টুডানচাৰ নলিনীবালা দেৱীক অতীন্দ্ৰীয়বাদী কবি ৰূপে জনা যায় কুৱেশ্যন নম্বৰ টু নলিনীবালা দেৱীৰ আত্মজীৱনীখনিৰ নাম কি টুডানচাৰ নলিনীবালা দেৱীৰ আত্মজীৱনীখনিৰ নাম হ'ল এৰি অহা দিনবোৰ কুৱেশ্যন নাম্বাৰ থ্ৰী জাগৃতি কাব্যগ্ৰন্থখনৰ মাজেৰে কি মনোভাৱ প্ৰকাশ পাইছে টুডানচাৰ জাগৃতি কাব্যগ্ৰন্থখনৰ মাজেৰে কবিৰ স্বদশ প্ৰেমৰ ভাৱ প্ৰকাশ পাইছে কুৱেশ্যন নম্বৰ ফ'ৰ মিলন কবিতাটিত কবিয়ে তোমাৰ বুলি কাক বুজাইছে টুডানচাৰ মিলন কবিতাটিত কবিয়ে তোমাৰ বুলি ঈশ্বৰক বুজাইছে কুৱেশ্যন নম্বৰ ফাইভ নলিনীবালা দেৱীয়ে কোনখন কাব্যগ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল টুডানচাৰ নলিনীবালা দেৱীয়ে অলকানন্দ কাব্য গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল প্ৰশ্ন কুৱেশ্যন নম্বৰ ওৱান নলিনবালা দেৱীয়ে ৰচনা কৰা দুখন জীৱনীৰ নাম লিখা টুডানচাৰ নলিনবালা দেৱীয়ে ৰচনা কৰা দুখন জীৱনীৰ নাম হ'ল স্মৃতিতীৰ্থ আৰু বিশ্বদ্বীপা কুৱেশ্যন নম্বৰ টু কবিৰ পৰম আৰাধ্যাজনে আহি নীতে তেওঁক কেনেকৈ দৰ্শ দৰ্শন দিয়ে টুডানচাৰ কবিয়ে পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে কবিৰ মনত পৰম আৰাধ্য অৰ্থাৎ ঈশ্বৰে সদায় ধৰা দি থাকে সপোনে তিথকে দৰ্শন দিয়েহি নিশা জোনাকীৰ পোহৰত আহে আৰু কেতিয়া কেতিয়াবা গভীৰ নিদ্ৰাটো কবিক পৰম আৰাধ্যজনে দৰ্শন দিয়ে কুৱেশ্যন নম্বৰ থ্ৰী কবিয়ে আছাত মোৰ নিজান কোনত বুলি কাৰ কথা বুজাইছে টু দঞ্চাৰ কবিয়ে আছা মোৰ নিজান কোণত বুলি পৰম আৰাধ্য ভগৱানৰ কথা বুজাইছে তেওঁ কবিয়ে সকলো সময়তে কবিৰ ওচৰত থকা যেন পায় কবিৰ অন্তৰত ঈশ্বৰে ঠাই লৈছে কবি ঈশ্বৰ বিশ্বাসী কুৱেশ্যন নাম্বাৰ ফ'ৰ কোনে নিয়ৰৰ মালা গাঁঠি ৰাতিপুৱা কবিক দেখা দিয়েহি টুডানচাৰ পৰম আৰাধ্য ভগৱানে নিয়ৰৰ মালা গাঁঠি ৰাতিপুৱা কবিক দেখা দিয়েহি কুৱেশ্যন নম্বৰ ফাইভ ভাগৰুৱা হৈ টোপনিৰ কোলাত থাকিলে কবিয়ে কাষ দেখা পায় টুডানচাৰ কবিয়ে পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে সেয়ে কবিয়ে ভাগৰুৱা হৈ টোপনিৰ কোলাত থাকিলেও কবিয়ে পৰম আৰাধ্য অৰ্থাৎ ভগৱানক দেখা পায় আজিলৈ এইখিনি আছিলে চমু অতি চমু প্ৰশ্ন আৰু চমু প্ৰশ্ন মই নেক্সট ভিডিঅ'ত দীঘল প্ৰশ্নখিনি কৰি দিম তোমালোকে মোৰ চেনেলটো চাই থাকিবা আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিবা আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা আজিলৈ ইমানখিনি আছিলে ধন্যবাদ